আজি বনাবলৈ গৈ আছো paneer pakora চাই থাকক মোৰ ৰেচিপি প্ৰথমতে পনীৰখিনি কেনেকৈ দীঘলীয়া পিচ কাটি লম ইয়াক মেৰিনেট কৰিম আদা নহৰু পেষ্ট নিমখ অকণমান হালধি জিৰা ধনিয়া গুড়ি অলপমান জলকীয়া গুড়ি দি এইখিনি ধুনীয়াকৈ সানি ল'লোঁ এইফালে লৈ লৈছোঁ ময়দা কৰ্ণফ্ল'ৰ আৰু বেচনৰ মিক্স ইয়াত দি দিলোঁ অলপ নিমখ অলপমান জলকীয়া গুড়ি আৰু অলপ পানী দি ইয়াত এটা ঠিক বেটাৰ বনাই ল'ব বেছি পানী নহয় এটা ঠিক বেটাৰ এইটো কি পনীৰ পকোৰাত কৰ্ণফ্লেক্স টাৱা গৰম হৈ গ'ল ইয়াত দি দিম তেল গৰম হৈ গ'ল এতিয়া এই পনীৰখিনিক মই ডিপ কৰিম এই বেটাৰত ডিপ কৰাৰ পিছত মই দিলোঁ ইয়াত কৰ্ণখিনিত ভালদৰে ডিপ কৰি চবফালে কোট কৰি এইটো যাব এতিয়া তেলত এনেদৰে বাকীবোৰ দিব एक दुई साइडर পৰা ধুনীয়াকৈ ফ্ৰাই কৰিব মই একেবাৰে ষ্টিম কম দি থৈছোঁ দেই একেবাৰে লো ষ্টিমতহে কুক কৰিব বহুত চাইড এয়া ৰেডি হৈ গ'ল এয়া মোৰ পনীৰ পকোৰা ইয়াত এতিয়া অলপমান দি দিম মই চাট মছলা আৰু ব্লেক পেপাৰ পাউডাৰ অলপমান স্প্ৰিংকল কৰিলোঁ এতিয়া খাম টেষ্ট কৰি ইমান টেষ্টি হৈছে মই দেখাইছোঁ হা ইমান ক্ৰিস্পি চাওকচোন পাৰিছে না চাউণ্ড শুনিবলৈ